আৰক্ষীৰ ছত্তছায়াতে চলিছে নেকি সুদৰ বেহা? সুদখোৰ মহানগৰীৰ লতা কথাৰ মনীষ, বশিষ্ঠৰ জনৈক শৰ্মা, চেগুনবাৰীৰ বেগমৰ সুদৰ বেহা বন্ধ হ'ব কেতিয়া? কেতিয়া গ্ৰেপ্তাৰ হ'ব লতা কাটাৰ মনীষ, বশিষ্ঠৰ জনৈক শৰ্মা আৰু চেগুনবাৰীৰ জনৈক বেগম? নে আৰক্ষীৰ ছত্তছায়াতে চলি আছে এই সকলৰ সুদৰ ৰমৰমীয়া বেহা? এই তিনি সুদখোৰক বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ নকৰাৰ ৰহস্য কি? মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে বহু সুদখোৰক গ্ৰেপ্তাৰ কৰা হ'ল যদিও এই তিনিজন সাৰি গ'ল কেনেকৈ? এই প্ৰশ্ন এতিয়া উত্থাপন হ'ব ধৰিছে। তিনি সুদখোৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ নকৰাৰ ৰহস্য কি? মহানগৰীৰ লতা কটা লালমাটি চেগুনবাৰী ন মাইল এলেকাত সুদৰ বেহা চলাই গৈছে তিনি সুদখোৰে, কিন্তু আজিলৈ আৰক্ষীয়ে লোৱা নাই একচন। সময়মতে টকা আদায় দিব নোৱাৰিলে ঘৰৰ সামগ্ৰী পৰ্যন্ত উঠাই অনা বুলি জানিব পৰা গৈছে। সুদৰ টকাৰে ধন সম্পত্তিৰ পাহাৰ গঢ়িছে সুদখোৰ কেইজনে। অভিযোগ মতে বিভিন্ন পক্ষক ধন দি মেনেজ কৰাৰ বাবে গ্ৰেপ্তাৰ নহয় তিনি সুদখোৰ। 20% পৰ্যন্ত সুদ সংগ্ৰহৰ অভিযোগ। গুৱাহাটী মহানগৰীতো চলিছিল সুদখোৰৰ বিৰুদ্ধে অভিযান। এই অভিযানত বহু সুদখোৰক গ্ৰেপ্তাৰ কৰি জেলত ভৰাইছিল আৰক্ষীয়ে, কিন্তু এই তিনিগৰাকী সুদখোৰ লতা কাটাৰ মনীষ, বশিষ্ঠৰ জনৈক শৰ্মা আৰু চেগুনবাৰীৰ জনৈক বেগমক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই। তিনি সুদখোৰে আজিও গুৱাহাটীৰ অলিয়ে গলিয়ে সুদত টকা দি 20% পৰ্যন্ত সুদ আদায় কৰি আহিছে। সুদখোৰৰ ঘাটি উৎখাত হ'বনে? মনীষ শৰ্মা আৰু জনৈক বেগমে প্ৰায় 20% পৰ্যন্ত সুদ সংগ্ৰহ কৰি আহিছে। বৃহৎ সুদৰ ব্যৱসায় কৰা এই কেইগৰাকী লোকে দৰিদ্ৰ খাটি খোৱা লোকৰ ৰক্ত শুহি আহিছে। পুৱাই 1000 টকা ল'লে আবেলি 1200 টকা আদায় কৰে। এনিভাৰত 24ক এটা বিশ্বস্ত সূত্ৰই যোগান ধৰা তথ্যমতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে ৰাজ্যত চলা সুদখোৰ বিৰোধী অভিযানৰ সময়ত আত্মগোপন কৰিছিল মনীষ শৰ্মা আৰু জনৈক বেগমহঁতে। তাৰ পাছতে পুৰৰ সুদৰ ব্যৱসায় আৰম্ভ কৰি ধন সম্পত্তিৰ পাহাৰ গঢ়িছে। নিউজ ডেস্ক ৰিপৰ্ট, এনিভাৰত 24। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।